লগত বিভিন্ন আকৃতির বিষয়ে আলোচনা করিম। আকৃতি মানে বস্তুবিলাক কেনেকুৱা, বস্তুবিলাক কেনেকুৱা। এতিয়া আমাৰ ধৰা তোমালোকৰ যে বহিছা যে টেবুলখন, টেবুলখন কেনেকুৱা, চাৰিদিনীয়া, হয় নাই, হয় নাই। তোমালোকে যে বল খেলা, বলটো কেনেকুৱা, বলটো কেনেকুৱা, ঘূৰণীয়া, হয়নে, ঘূৰণীয়া, হয় নাই। তাৰপিছত আমি যে কিতাপ, কিতাপ যে আমাৰ আছে, কিতাপটো কেনেকুৱা, চাৰিদিনীয়া, হয়নে। সকলোৱে থিয় হোৱা, সকলোৱে থিয় হোৱা, থিয় হোৱা। এতিয়া তোমালোকক মাই আৰু নিদিনে নাই, আৰু নিদে, আৰু দি কেনেকুৱা, আৰু আৰুটো কেনেকুৱা, ঠিক আছে। এতিয়া আমি ঘূৰণীয়া ঘূৰণীয়া গানটো সকলোৱে একলগত গাম, ঠিক আছে, ৰেডি সকলোৱে। ঘূৰণীয়া ঘূৰণীয়া মাৰ খাৰু ঘূৰণীয়া, আৰু কি ঘূৰণীয়া, কি ঘূৰণীয়া, হয় ফেন, ফেনবিলাক ঘূৰি আছে, হয় নাই। ঘূৰণীয়া ঘূৰণীয়া ফেন হৈছে ঘূৰণীয়া, আৰু কি ঘূৰণীয়া, চকা, ট্ৰেক্টৰৰ চকা, হয় নাই। ট্ৰেক্টৰ আমাৰ এইফালে অহা যোৱা কৰি থাকে, থাকে নে নাই, আমাৰ খেতি ট্ৰেক্টৰ দি পেলাই হাত চোৱা, হয়নে, ঠিক আছে। এতিয়া এইটো গানে গাম, ঘূৰণীয়া ঘূৰণীয়া ট্ৰেক্টৰৰ চকা ঘূৰণীয়া, আৰু কি ঘূৰণীয়া, কিহৰ চকা, বাইকৰ চকা, হয় নাই, বাইকৰ চকা ঘূৰণীয়া, চাইকেলৰ চকা ঘূৰণীয়া, হয় নাই, বেৰিটো ঘূৰণীয়া, হয় নাই, ঘূৰণীয়া, চালনী ঘূৰণীয়া, আৰু বহুত বস্তু ঘূৰণীয়া আছে, হয়নে। আমাৰ এই দৰ্জাটো, আমাৰ খিৰিকীটো কেনেকুৱা, ঘূৰণীয়া নেকি, কেনেকুৱা, দৰ্জা কেনেকুৱা, ঠিক আছে, তোমালোকে ক'ব পাৰিছা। এতিয়া এই বটুটো, বটুটো কেনেকুৱা, কেনেকুৱা, গুড, এই বটুটো চাৰিগুণীয়া, ঠিক আছে। আৰু এটা বস্তু মই দেখুৱাইছো তোমালোকক, এই ছাতি কেনেকুৱা, ঘূৰণীয়া ঘূৰণীয়া, ছাতি হৈছে ঘূৰণীয়া, আৰু কি ঘূৰণীয়া, চাইকেলৰ চকা, হয় নাই। এনেকুৱা বহুত বস্তু আমাৰ কি আছে, ঘূৰণীয়া আছে, আছে নাই। এতিয়া আমি তোমালোকৰ লগত বস্তুবিলাকৰ বিষয়ে আলোচনা কৰিম আৰু তোমালোকক দেখুৱাম, তোমালোকে ক'ব লাগিব এইটো বস্তু কেনেকুৱা, কেনেকুৱা, ঘূৰণীয়া, ঠিক আছে। এইটো কেনেকুৱা, কাঠৰ টুকুৰাটো কেনেকুৱা, এইটো কেনেকুৱা, ঘূৰণীয়া, এইটো কেনেকুৱা, চাৰিগুণীয়া, কেনেকুৱা, এইটো কেনেকুৱা, তিনিগুণীয়া, হয় নাই, কেনেকুৱা, এইটো পাৰিছা, ভাল। তাৰপিছত এইটো কেনেকুৱা, কেনেকুৱা, চাৰিগুণীয়া, হয় নাই, এইটো তোমালোকে পাৰিছা। এইটো কেনেকুৱা, কেনেকুৱা, পাঁচগুণীয়া, হয় নাই, এই পাঁচগুণীয়া, এইটো তোমালোকে পাৰিছা। এতিয়া তোমালোকে নিজে নিজে মিলাব লাগিব, ইয়াত কিছুমান চাৰিগুণীয়া আছে, তিনিগুণীয়া আছে, পাঁচগুণীয়া আছে, আছে নাই, ঘূৰণীয়া আছে, এইবিলাক আমি আনি ঘূৰণীয়া স্পীড ইয়াত লগাব লাগিব, হয় নাই, চাৰিগুণীয়াবিলাক চাৰিগুণীয়াত লগাব লাগিব, তোমালোকে পাৰিবা নাই। এতিয়া তোমালোকে এইকেইটা নিজে নিজে কৰিব লাগিব, ঠিক আছে, এতিয়া নিজে নিজে কৰিব লাগিব, বহা সকলোৱে, বহা, বহা সকলোকে, মই এনেকুৱা এটা এতিয়া তোমালোকে বুজাব লাগিব। তোমালোকৰ হাতত বিভিন্ন ধৰণৰ বস্তুবিলাক আছে, দেখুৱাই দিয়া, দেখুৱাই দিয়া, অঁ, কাৰোবাৰ হাতত গোল আছে, ঘূৰণীয়া, হয় নাই, কাৰোবাৰ হাতত চাৰিকুণী আছে, পাঁচকুণী আছে, তিনিকুণী আছে, আছেনে নাই, সেইমতে আমি ইয়াত আনি পেলাই কি কৰিব লাগিব, লগাব লাগিব, লাগিবনে নাই, অঁ,
এতিয়া তোমালোকে ইফালৰ পৰা এজন আহা এজন এজন আহা তুমি আহা অঁ দুইজন আহা আহিছা দুইজনে দুটাত লগোৱা অঁ ধুনীয়া হৈছে গোলটো লগাব পাৰিছে এটা হাততালি দিয়া চাৰিকানি চাৰিকুণীয়া লগাব পাৰিছে অঁ ভাল আৰু এজন আহা তুমি আহা তুমি আহা অঁ হা লগোৱা পাঁচকুণীয়াটো ক'ত লাগিব অঁ অঁ তুমি লগাব পাৰিছা অঁ লগোৱা এটাত লগালে হ'ল ধুনীয়াকে অঁ ধুনীয়া হৈছে ধুনীয়া হৈছে অঁ লগোৱা অঁ নিজৰটো নিজে লগাব নিজৰটো নিজে লগাব দিয়া লগালে হ'ল আৰু অঁ পাৰিব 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 অঁ অঁ ঠিক আছে ভাল হৈছে আৰু দুজন আহা আৰু দুজন আহা দুজন দুজন আহিবা অঁ নিজৰটো নিজে লগাবা ভাল হৈছে অঁ সবেই লগাব পাৰিছে হাততালি দিয়া সবেই হাততালি দিয়া ভাল হৈছে অঁ তোমালোকৰ লগত এনেকৈ আছে সকলো লগত আছে নাই এতিয়া আমি এই পালা দি পেলাই কি কৰিব লাগিব তিনিকুণীয়া চাৰিকুণীয়া এনেকৈ বনাব লাগিব ঠিক আছে এতিয়া তোমালোকে এক কাম কৰা প্ৰথমতে তিনিকুণীয়া বনোৱা এনেকৈ ল'বা এনেকৈ ল'বা বুজিছে তিনিকুণীয়া বনাইছা বনাইছা সকলোৱে বনোৱা অঁ ভাল হৈছে বহুতে পাৰিছে চাৰিকুণীয়া বনাব লাগিব হয় নহয় চাৰিকুণীয়া এনে হাতেৰে নোৱাৰিবা ধৰি পেলাই টেবুলত থৈ পেলাই বনোৱা অঁ ধুনীয়াকৈ বনাই আছা চাৰিকুণীয়া অঁ এনেকৈ বনোৱা অঁ অঁ ফেনৰ পৰা অলপ অসুবিধা হৈছে ঠিক আছে মই ফেন অফ কৰি দিছোঁ এতিয়া বনাব পাৰিবা ধুনীয়াকৈ বনোৱা পিছত আকৌ ফেন দি দিম অঁ চাৰিকুণীয়া বনোৱা নিজে নিজে বনোৱা বেগ থৈ লোৱা বেলেগত বেগ থৈ লোৱা অঁ বনোৱা বনোৱা এতিয়া বনোৱা চাৰিকুণীয়া তিনিকুণীয়া নহয় অঁ এনেকুৱা বনোৱা চাৰিকুণীয়া বনোৱা ধুনীয়া হৈ আছে অঁ অঁ চাৰিকুণীয়া বনাই আছা অঁ ধুনীয়া হৈছে অঁ বনোৱা টেবুলত থৈ বনাব লাগিব অঁ ধুনীয়া হৈছে ভাল হৈছে ভাল হৈছে অঁ অঁ এনেকৈ টেবুলত থৈ বনাব লাগিব এনেকৈ দিছা নহয় এনেকৈ দি দিয়া অঁ চাৰি গাড়ী বনোৱা বনোৱা ঠিক আছে বনাই আছা অঁ ভাল হৈছে বহুত ভাল হৈছে দেই অঁ তালি দি দিয়া সকলোৱে সকলোৱে বনাব পাৰিছা অঁ ভাল হৈছে এনে